শেহতীয়াকৈ এটা চৰ্চিত বিষয় হৈছে পৃথক কমতাপুৰ। আৰু এই পৃথক কমতাপুৰৰ দাবীত দীৰ্ঘদিন ধৰি সংগ্ৰাম চলাই অহা কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ বহুকেইগৰাকী নেতাকেইটাৰ ইতিমধ্যে খন জংঘলৰ পৰা ওলাই আহিছে। দলটোৰ মুৰব্বী জীৱন সিংহ ইতিমধ্যেই দিল্লীত বাহৰ পাতি আছে বুলি এটা বিশেষ সূত্ৰৰ পৰা আমি খবৰ লাভ কৰিছোঁ। তাৰ বিপৰীতে এই সংগঠনটোৰ আন কেইবাগৰাকীও নেতা জোন কোচ, বিশ্বজিৎ কোচক খন জংঘলৰ পৰা ওলাই অহাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকক আদৰণি জনাইছে মধ্যস্থতাকাৰী দিলীপ নাৰায়ণ দেৱে। এতিয়া লক্ষণীয় হ'ব, পৃথক কমতাপুৰৰ বাবে যি সংগ্ৰাম এওঁলোকে চলাই আহিছিল সেই সংগ্ৰামৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰে। অৱশ্যে এওঁলোক আনন্দিত, তেওঁলোকে মনৰ দৃঢ়তা প্ৰকাশ কৰিছে যে অতি শীঘ্ৰেই কমতাপুৰবাসীয়ে বা কোচ ৰাজবংশী লোকসকলে তেওঁলোকৰ অধিকাৰ ঘূৰাই পাব। চাই থাকক বাতৰিত সবিশেষ।